শ্ৰদ্ধাৰ ৰাইজ এটি ঘোষণা শুনিব ক'ভিডৰ সংক্ৰমণ ৰোধ কৰাৰ লক্ষ্যৰে ৰাজ্য চৰকাৰে নতুনকৈ কেতবোৰ নীতি নিৰ্দেশনা জাৰি কৰিছে ষোল্ল মে' দেওবাৰৰ পুৱা পাঁচ বজাৰ পৰা কাৰ্যকৰী হ'বলগীয়া এই নিৰ্দেশনা অনুসৰি প্ৰতিদিনে সকলো দোকান আৰু ব্যৱসায়িক প্ৰতিষ্ঠান দিনৰ এঘাৰ বজাত বন্ধ কৰিব লাগিব দুপৰীয়া বাৰ বজাৰ পৰা মানুহৰ চলাচলত বাধা আৰোপ কৰা হৈছে পুৱা পাঁচ বজাৰ পৰা দুপৰীয়া বাৰ বজালৈ যুগ্ম অযুগ্ম নিয়মৰ ভিত্তিত ৰাজপথত গাড়ীসমূহ চলাব পাৰিব এই সন্দৰ্ভত ধুবুৰী জিলা উপায়ুক্তই জাৰি কৰা নিৰ্দেশ অনুসৰি যুগ্ম পঞ্জীয়ন নম্বৰৰ বাহন মঙল বৃহস্পতি আৰু শনিবাৰে চলাব পাৰিব অযুগ্ম পঞ্জীয়ন নম্বৰৰ বাহন সোমবাৰ বুধবাৰ শুকুৰবাৰ আৰু দেওবাৰে ৰাজপথত চলাব পাৰিব অৱশ্যে বাহন চলাচলৰ এই নিয়মৰ পৰা চিকিৎসা সেৱাৰ লগত জড়িত লোকসকলৰ বাহনসমূহে ৰেহাই পাব ধুবুৰী জিলা তথ্য আৰু জনসংযোগ বিষয়াৰ কাৰ্যালয়ৰ দ্বাৰা জনহিতাৰ্থে এই ঘোষণা প্ৰচাৰ কৰা হ'ল ধন্যবাদ